অপরাজিতা শেষ কৰিলো, কিন্তু অপরাজিতাৰ কোনো প্ৰকাশক বিচাৰি নাপালো। যি কি নহওক, জয়ন্তী আৰ্ট প্ৰেছৰ স্বত্বাধিকাৰী দক্ষৰাম বৰুৱাই এই চিঠিখনৰ যোগেৰে মোৰ পিতৃভিতাখন প্ৰকাশ কৰাৰ বাবে আগ্ৰহ প্ৰকাশ কৰিছে। কি হল, ঘুম পেয়েছে? যাওঁ, ভাত খিয়ে না, যাওঁ। যা যা, মাহীয়ে ভাত বাঢ়ি দিব, খাই লওঁ। হব দে, এতিয়া যাচোন। যা। কি জানা প্ৰফুল্ল, তেতিয়া অতুল তেনেই সৰু আছিল আৰু মই তাক কোলাত লৈ পেলাই কাজিৰা পৰা স্কুললৈ গৈছিলোঁ। স্কুলখন ধ্বংস হৈ গ'লে এই অঞ্চলৰ তিৰোতা শিক্ষা একেবাৰে শেষ হৈ যাব। তুমি চন্দ্ৰপ্ৰভা? হয়। এটা ডাঙৰ সকামত আহিলোঁ। কওক। আমাৰ কাজিৰা পৰা গাঁৱৰ বালিকা স্কুলখন শিক্ষয়িত্ৰীৰ অভাৱত একেবাৰে অচল হৈ গৈছে। আই বহাচোন। না, হ'ব দিয়ক, কওকচোন। সেই স্কুলৰ দায়িত্ব তুমিয়ে ল'ব লাগিব। বৰপেটা লোকেল বৰ্ডৰ চেয়াৰমেন শ্ৰী লোহিত চন্দ্ৰ নায়কৰ নাম শুনিছা নিশ্চয়? তেওঁ তিৰোতা শিক্ষাৰ ক্ষেত্ৰত খুব আগ্ৰহী। তেওঁ তোমালোকে এখন চিঠি লিখি পঠিয়াইছে। মাষ্টৰ, চিঠি কেন দিয়াচোন। তই স্কুলৰ পৰা আহিলি হ'ব? মই স্কুল ছুটি দিলোঁ নহয়। মই আকৌ তোক লগ পাবলৈ স্কুলহে যাবলৈ ওলাইছিলোঁ। হেৰি নহয়, তোৰ ইয়াক লৈ স্কুললৈ অহা যোৱা কৰোঁতে নিশ্চয় বৰ কষ্ট হৈছে। এইকণে যদি কষ্ট বুলি ভাবে তেনেহ'লে মই সমাজৰ কাম কেনেকৈ কৰিম? আপোনালোকে কিমান কষ্ট কৰিছে ভাবি চাওকচোন। মই শুনিছোঁ বজালীবাসী ৰাইজে হেনো বহুত অসুবিধা নিছে, আন্দোলনত যোগদান কৰিছে। তই কথাটো ঠিকেই কৈছ, কিন্তু মই ইয়াৰ বাবেহে কৈছোঁ। মোৰ ঘৰ ওচৰত, ইয়াত থাকিলে তোৰ কষ্ট কিছু লাঘৱ হ'ব। আৰু এই বাচ্ছাটোৱে, তই মোৰ লগতে থাকিবি দেই। চন্দ্ৰ, জলপান অকণমান আৰু দিম নেকি? নালাগে। অতুলে খালেনে? খালে, খাই পেলাই ককাকৰ লগত আছে। কালজিৰা পৰা সমৰ বায়নৰ নাম শুনিছ নহয়? প্ৰজা বিদ্ৰোহৰ যে নেতা আছিল। শুনিছোঁ। তেওঁৰ পুত্ৰ গোপীনাথ মেধিয়ে মোক তেওঁৰ ঘৰতে থকাৰ কথা কৈছে। Thank you.
আসলতে অতুলক লৈ মোৰ কষ্ট হোৱা দেখি তেওঁ নিজেই কৈছে। একেবারে উকা হৈ গল অলপ ওলাই নাযায়নো কেনে ইঘৰ সিঘৰ ফুৰি আহিলে মনটোকে ভাল লাগিব কাৰ ঘৰনো যাবি গাঁৱৰ মানুহবোৰটো দেখিছই কোনেও কথাই পাতিব নোখোজে অতুলটো আছিল সিও হাপিৰ পৰা সুখ মোৰ কপালত নাই ধৰ্মৰ পৰানো কি সুখ হৈছে ক'ত বা আছেগৈ খবৰেই নাই কালজেৰাৰ পৰা ৰাইজে বা চন্দ্ৰক কেনে ব্যৱহাৰ কৰে কোনে জানে গোপীনাথ মেধি মানুহজন ভাল তেওঁ তাত তাই একো বেয়া নাপায় আৰু অতুলৰ বাপেকে টকা পঠিয়াই থকাৰ কথাটো তাৰ ৰাইজেও জানিব দেচোন আমাৰ গাঁৱৰ ৰাইজেওতো জানে তথাপিও দেখা নাই চন্দ্ৰক কেনে ব্যৱহাৰ কৰে আনকি কেঁচুৱাটোকো সামাজিক প্ৰথামতে বিয়া নহলেও অতুলৰ বাপেকে মাহে মাহে তাইলৈ টকা পঠিয়াই থাকে আৰু দেখা নাই গুৱাহাটীৰ সিদিনা তৰুণ ফুকন আৰু নবীন চন্দ্ৰ বৰদলৈক জনোৱা সম্বৰ্ধনা সভাৰ পৰা উভতি অহাৰ পাছত গাঁৱৰ ৰাইজেওতো খবৰ কৰিবলৈ আহিছে তাইৰ পৰা চন্দ্ৰ ভাই তোমাৰ আজি দুখন চিঠি আহিছে হয় নেকি চাওঁ এখন চিঠি অতুলৰ দেউতাক মই আখৰ দেখিয়ে চিনি পাইছো এইখন চিঠিত কি লিখা আছে জানানে মোক নগাঁও সাহিত্য সভালৈ নিমন্ত্ৰণ জনাইছে তোৰ মাক সাহিত্য সভালৈ মাতিছে
ইহঁত কেটা শুলে? শুৱাই থৈ আহিছোঁ, আৰু আপুনিও সোনকালে শুই থাকক। গোটেই দিনটো গাঁওখনত চন্দ্ৰৰ খবৰ বিলাই ফুৰোঁতেই গ'ল। মই যে মানুহ চিনি পাওঁ তই এতিয়া গম পালি। তই কৈছিলি নহয় চন্দ্ৰক আমাৰ ঘৰত ৰাখিলে ঘৰখনৰ বদনাম হ'ব। পিছে এতিয়া চাবিচোন চন্দ্ৰৰ কাৰণে আমাৰ ঘৰখনৰ সুনাম কিমান বাঢ়ে। আজি সাহিত্য সভাই মাতিছে, কাইলৈ হয়তো গান্ধী মহাত্মাই মাতিব। অতুলৰ কথা ভাবিছোঁ, এই সৰু ল'ৰাটো লৈ সাহিত্য সভালৈ গৈছে, তাই যে কিমান অসুবিধা হ'ব। তই চিন্তা কৰিব নালাগে, চন্দ্ৰই চব চম্ভালি ল'ব, চাই থাকচোন। অতুলক লৈ মোৰ বিশেষ অসুবিধা হোৱা নাছিল। তাৰ কথাটো কোনো একো সোধা নাই? সুধিছিল, তইতো জানই মই লুকঢাককৈ কথা পাতি ভাল নাপাওঁ, গতিকে ইয়াৰ কথা জনাৰ পিছত কোনোবাই কিবা কিবি কৈছিল। এবাৰ প্ৰতিনিধিৰ শিবিৰত এগৰাকী বিধৱা তিৰোতাই কিন্তু উচিত কথাকে কৈছিল। আমি তিৰোতা মানুহখিনিয়ে তিৰোতা মানুহৰ প্ৰধান শত্ৰু। আপোনালোকে চন্দ্ৰগ্ৰহণ নিন্দা কৰি আছে, কিন্তু এটা কথা ভাবি চাইছেনে, তেওঁ সেই কলংকৰ পূজা অকলে কঢ়িয়াই ফুৰিছে। তেওঁতো আৰু কোনোদিনে কাৰো লগত বিয়া নহ'ব, কিন্তু সেই মানুহজনে ঠিকেইতো বিয়া বাৰু কৰাই সুখৰ সংসাৰ কৰিছে, ল'ৰা ছোৱালী জন্ম দিছে। সেইবুলি আমি এইবিলাক সহ্য কৰি যাম নেকি? এইবোৰ দেখি শুনি আমাৰ ল'ৰা ছোৱালীবোৰে কি শিকিব কওকচোন। হয়, আমি ল'ৰা ছোৱালীৰ আগত বেবিচাৰৰ আদৰ্শ দেখুৱাব নালাগে, কিন্তু সেইবুলিয়ে তিৰোতা মানুহখিনিয়ে আদৰ্শ দেখুৱাব লাগে নেকি? মতা মানুহখিনিয়ে নালাগে। আচল ঘটনাটো ঘটিছিল সাহিত্য সভাৰ মিটিঙত। সভাপতি ৰজনীকান্ত বৰদলৈ তিৰোতাসকল শিক্ষিত হ'ব লাগে বুলি ভাষণ দি আছিল। সন্মুখত চিকৰ আঁৰত সেই একেখিনি তিৰোতাই তেওঁলোক শিক্ষিত হোৱাৰ কথা নিৰ্বাক হৈ শুনি আছিল। মই আৰু ৰৈ থাকিব নোৱাৰিলোঁ। বোলো পুৰুষ মহিলা নিৰ্বিশেষে যদি ভাষাজনীক সন্মান কৰাৰ অধিকাৰ থাকে, তেনেহ'লে মই ভাবোঁ যে পুৰুষ আৰু মহিলাৰ মাজতে অপমানজনক বিভাজন কিয়? এই সাহিত্য সভাহেন জাগাত মহিলাসকলক কিয় চিকৰ বেৰৰ মাজত বন্দী কৰি থ'ব লাগে? মই এইখিনি কথা লৈয়ে এয়া হেৰি সাহিত্য সভাত ভাষণটো দিলোঁ নহয়। মহিলাসকলৰ ওচৰত গৈ পেলাই চিঞৰি চিঞৰি ক'লোঁ, বোলো আইসকল, আপোনালোকে নিজকে জীৱ জন্তু বুলি ভাবিছে নেকি? যদি আপোনালোকে নিজকে জীৱ জন্তুতকৈ ওপৰ বুলি ভাবিছে, তেনেহ'লে এই চিকৰ বেৰা এই চিকৰ জাল ভাঙি আপোনালোক ওলাই আহক, আপোনালোকে সাহস কৰি ওলাই আহক। তাৰপিছত মই ক'লোঁ যে এই সাহিত্য সভাহেন জাগাত এই আমাৰ মহিলাসকলক চিকৰ বেৰৰ মাজত কেলে সোমোৱাই ৰাখিব লাগে? হা, পুৰুষ আৰু মহিলাৰ মাজত সমান অধিকাৰ কেলে নাই? যদি আপোনালোকে নিজকে জন্তু বুলি ভবা নাই, জন্তুকে বোলে ওপৰ বুলি যদি ভাবিছে, তেনেহ'লে আজি এই মাত্ৰ এই চিকৰ জাল ভাঙি ওলাই আহক। তাৰপিছত মোৰ কথা শুনি গোটেই মহিলাই একদম চিকৰ জাল ভাঙি ওলাই আহিলে নহয়। তই কিন্তু বৰ ডাঙৰ কাম কৰি আহিলি দেই। কিন্তু মহিলাসকলৰ যুঁজৰ কিবা অন্ত আছে। মহিলাসকলৰ মাজত হৈ এই জাগৰণ দেখি মই ভাবিলোঁ মহিলাসকলক লৈ এটা সংগঠন আৰম্ভ কৰোঁ, মহিলা সংগঠন। সেইভাবেই মই মহিলাসকলক সেই একেটা সাহিত্য সভাৰ মণ্ডপতে পিছদিনাখন এখন সভাৰ বাবে আহ্বান জনালোঁ। প্ৰায় এহেজাৰমান মহিলা গোটো খাইছিলে। নহ'ল, মই মহিলা সংগঠন গঠন কৰিব নোৱাৰিম। নগাঁৱত আমি এই সমিতিখন গঠন কৰিব নোৱাৰিলোঁ। ধুবুৰীৰ সাহিত্য সভাৰ সভাপতি বেণুধৰ ৰাজখোৱাৰ লগতে অন্যান্য গণ্যমান্য ব্যক্তিসকলে এই মহিলা সমিতিখন গঠন কৰাৰ কথাটোত গুৰুত্ব আৰোপ কৰিছিল। ধুবুৰীৰ এই ব্যক্তিসকলৰ সহযোগিতাতে আমাৰ এই মহিলা সমিতিখন আমি গঠন কৰিবলৈ সক্ষম হৈছোঁ। আমি আমাৰ এই মহিলা সমিতিখনৰ যোগেদিয়ে আমাৰ যাৱতীয় কাম কাজবোৰ কৰি যাব লাগিব। আমাৰ যুঁজৰ অন্ত নাই। এনেদৰে যুঁজি যুঁজিয়ে এই পুৰুষৰ দ্বাৰা পৰিচালিত সমাজখনৰ পৰা আমাৰ নিজৰ হক আদায় কৰিব লাগিব।
ভিতরতে জলপান খামগে দেই। এবার কিন্তু অতুলক মই তোর লগত নপঠাও। কংগ্রেস মহাসভালৈ নৈলকৈতে কেনেকৈ থাকিব সেই কথা মই বুঝি পাওঁ। মই নিজে লোহিত নায়কক লগ ধৰিছিলোঁ। ভাবিছিলোঁ একে কথাতে মোৰ ছুটীৰ দৰখাস্ত মঞ্জুৰ কৰিব। চেয়াৰমেন গৰজি উঠিল, ক'লে ব্ৰিটিছ চৰকাৰৰ বিৰুদ্ধে যোৱা কোনো অনুষ্ঠানতে তেখেতে মোক ভাগ ল'বলৈ যাব দিব নোৱাৰে। সেয়েহে ময়ো চাকৰি ইস্তফা দি গুচি আহিলোঁ। টকা পয়সা অলপ কষ্ট পাবি, ধন দিয়ে তোলো টকা পয়সা পঠিয়াই থাকে নে?
দুদিনীয়া কামটোৰ কাৰণে চাকৰি এৰি থৈ আহিল যে তুমি দুদিনীয়া কাম বুলি কিয় ভাবিছা ইন্দু মইতো এতিয়া দেহেকেহে এইটো কামতে লাগি যাম বুলি ভাবিছোঁ মই কংগ্ৰেছৰ আদৰ্শমতে ইতিমধ্যে আমাৰ গাঁও অঞ্চলত মহিলাসকলক লৈ মহিলা সংগঠনৰ কাম আৰম্ভই কৰি দিছোঁ আমাৰ গাঁওবোৰ তেনেই পিছপৰা তাতে আমাৰ মহিলাসকল আৰু কিমান পিছপৰা ভাবি চোৱাচোন হয় বাইদেউ কিন্তু গাঁৱে গাঁৱে গৈ মহিলা সমিতি গঠন কৰা বহুত কষ্ট হ'ব আৰু বহুত সময়ো লাগিব মই এখন চাইকেল কিনি লৈছোঁ নহয় হা শুনিছোঁ পাণ্ডু নামৰ ঠাইখন জংঘলে ভৰি আছিল এতিয়া দেখোন খেৰ বাঁহৰ ঘৰৰে গাঁও হৈ গৈছে অঁ ইন্দু আমাৰ কেম্পবোৰ কিন্তু বৰ সুন্দৰকৈ সজাইছে দেই নামটো ভালেই দিছে পাণ্ডৱ নগৰ আৰু এই অধিৱেশনৰ স্বেচ্ছাসেৱী বাহিনীৰ নেত্ৰী হৈ পেলাই কম ডাঙৰ সন্মানে এইটো মোৰ কাৰণে আমাৰ নেতাসকলে মোৰ ওপৰত বৰ ডাঙৰ অনুগ্ৰহ কৰিছে ইন্দু আপোনাক কোনো অনুগ্ৰহ কৰা নাই বাইদেউ এই কেৱল আপোনাৰ গুণৰ আৰু কৰ্মবলতহে স্বীকৃতি পাইছে আমাৰ এখেতসকলে আপোনাৰ কথা খুব প্ৰশংসা কৰে আৰু সেইটো কাৰণে আপোনাৰ লগত কাম কৰিবলৈ কাৰণে মোক উৎসাহ দি পঠাই দিছে তোমাৰ স্বামী ডক্টৰ ভুৱনেশ্বৰ বৰুৱাৰ দৰে মানুহবোৰৰো মোৰ ওপৰত ইমান বিশ্বাস নে ইন্দু তুমি মোক এই মহিলা সংগঠনৰ কামত সহায় কৰি যাবানে আপোনাক মই সদায় সাধ্য অনুসাৰে সহায় কৰি যাম